সর্ববৃহৎ নরেন্দ্র মোদী স্টেডিয়ামৰ পৰা মাত্ৰ 1.5-2 কিলোমিটাৰ নিলগত অৱস্থিত সাবৰমতী অঞ্চলত গঢ় লৈ উঠিছে দেশৰ সর্ববৃহৎ মাল্টি মডেল পৰিবহণ কেন্দ্ৰ। বুলেট ট্ৰেইন প্ৰজেক্ট প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী কা এ ড্ৰিম প্ৰজেক্ট হে অৰ আহমেদাবাদ মে উসকা জো ষ্টেচন বনলে জা ৰহা হে এ মাল্টি মডেল ট্ৰান্সপোৰ্ট হব হে वो तैयार किया गया है। ये भवन पूरा निर्माण हो रहा है और आप देख सकते हैं कि जो साबरमती पूज्य महात्मा गांधी जी ने दांडी यात्रा की थी और दांडी यात्रा की जो झांकी है वो यहाँ देखने को मिल रही है। वो उसका लेआउट पूरा तैयार हो रहा है और काम भी चल रहा है। लेकिन इसके हब में जो मल्टी मॉडल ट्रांसपोर्ट दिया गया है वो मल्टी मॉडल ट्रांसपोर्ट हब दिया गया है, क्योंकि यहाँ से जो मेट्रो ट्रेन, बुलेट ट्रेन और जो अभी वर्तमान ट्रेन चल रही है और BRTS सारे स्टेशन सारे ये ट्रांसपोर्ट यहाँ से मिल सकते हैं। 2017 চনৰ 14 ছেপ্টেম্বৰত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে বুলেট ট্ৰেইন প্ৰকল্পৰ আধাৰশিলা স্থাপন কৰিছিল আৰু মাল্টি মডেল সাবৰমতী ৰেলৱে ষ্টেচনত অত্যাধুনিক ব্যৱস্থাৰে বুলেট ট্ৰেইনৰ এক মাল্টি মডেল হাব প্ৰস্তুত কৰা হৈছে। আজি ৰেলমন্ত্ৰী অশ্বিনী বৈষ্ণৱেও সাবৰমতী ৰেলৱে ষ্টেচন ভ্ৰমণ কৰিছে। बुलेट ट्रेन जो देश के लिए एक बहुत ही महत्वपूर्ण प्रोजेक्ट है, मुंबई से अहमदाबाद के बीच में पहला सेक्शन, इस सेक्शन में बहुत अच्छी प्रगति हो रही है। करीब करीब 80 किलोमीटर से ज़्यादा पिलर्स बन चुके हैं, जितने भी स्टेशन्स हैं सभी स्टेशन पे तेज़ी से काम चल रहा है। आज आप सब ने देखा यहाँ पर साबरमती में जो टर्मिनल हब बनेगा ये एक मल्टी मॉडल हब है। इसमें मेट्रो, BRT, भारतीय रेलवे, हाई स्पीड रेलवे, इन सब का एक जगह पे बहुत ही अच्छे से प्लानिंग करके इंटीग्रेट करके डेवलप किया गया है। ए साबरमती मल्टी मॉडल परिवहन हबर आसे के पाताओ वैशिष्ट बुलेट ट्रेन प्रोजेक्ट का निर्माण कार्य चल रहा है और अहमदाबाद साबरमती में जो मल्टी मॉडल ट्रांसपोर्ट हब पूरा बनेगा, तो ये जो पूरा प्रोजेक्ट का एक मॉडल तैयार किया गया है कि किस तरह से ये पूरी बिल्डिंग है जो मल्टी मॉडल ट्रांसपोर्ट हब है जो उसकी एंट्री है, तो यहाँ से ये एंट्री होगी, वहाँ से बस, टैक्सी, थ्री व्हीलर, फोर व्हीलर्स सारे जो व्हीकल है उसके लिए एंट्री होगी। প্রায় 332 কোটি টাকা ব্যয়েরে 35,44,800 বর্গ মিটার ক্ষেত্র নির্মাণ করা হয়েছে সাবরমতী মাল্টি মডেল ট্রান্সপোর্ট হাব। সাবরমতী মাল্টি মডেল ট্রান্সপোর্ট হাব ভবনত প্রস্তুত করা হয়েছে এ আর বি ব্লক। এ উইংত এটা কার্যালয় আর বি উইংত এখন হোটেল থাকিব। এ ব্লকত গ্রাউন্ড ফ্লোরকে ধরে 9টা মহলা থাকিব। ব্লক বিত গ্রাউন্ড ফ্লোরকে ধরে 7টা মহলা থাকিব। ফুট ওভারব্রিজ 1-ৰ তৃতীয় মহলাত থাকিব বুলেট ট্রেন স্টেশন। ফুট ওভারব্রিজৰ দ্বিতীয় মহলাত থাকিব মেট্রো স্টেশন আৰু BRTS বাস আস্থান। সুরক্ষা আৰু নিরাপত্তাৰ বাবে সকলোতে থাকিব CCTV। ইয়াত থাকিব 11খন লিফ্ট আৰু 8টা এস্কেলেটৰ। দোকান, ফুড কোর্ট, মনোরঞ্জনের ব্যবহারের বাবে মাল্টি মডেল পরিবহন হাবটোর আয়তন হব প্রায় 35,448 বর্গমিটার। সাবরমতী স্টেশনের চতুর্থ আর সপ্তম মহলাত নির্মাণ করা হব টেরেস গার্ডেন। অট্টালিকার বিভিন্ন মহলাত মুঠ 60টা কোঠার বাবে হোটেল, রেস্টুরেন্ট আর শিশুর খেলপথার থাকিব। আহমেদাবাদ বিমানবন্দৰৰ পৰা ৰেলৱে ষ্টেচন বা বাছ ষ্টেচনলৈকে বাহন ৰখাৰ সমস্যা আছে যদিও মাল্টি মডেল পৰিবহণ হাবত পাৰ্কিং সমস্যা নোহোৱাকৈ 3 মহলালৈকে পাৰ্কিঙৰ ব্যৱস্থা কৰা হৈছে, য'ত 1200তকৈও অধিক বাহন ৰখাৰ বাবে সুবিধা থাকিব। লগতে প্ৰতিবন্ধীসকলৰ বাবেও বাহনৰ পাৰ্কিঙৰ সুবিধা থাকিব।
यहाँ जो ये पूरी बिल्डिंग तैयार की गई है उसमें विशेष ध्यान पार्किंग का रखने के लिए सुविधा की गई है, क्योंकि अहमदाबाद में सबसे महत्वपूर्ण है पार्किंग की व्यवस्था। तो 1200 जितना व्हीकल यहाँ पार्क हो सके इतनी सारी फैसिलिटीज दी गई है। अलग अलग रैंप बनाया गया है, बस के लिए अलग है, थ्री व्हीलर के लिए अलग है, टू व्हीलर के लिए और टैक्सी वे, इसके सारे अलग अलग व्यवस्था की गई है। जो ये मंजिल का 9 फ्लोर की ये मंजिलें तैयार हो रही है उसमें 3 मंजिल तक पार्किंग की व्यवस्था दी गई है। 1200 से ज्यादा जो व्हीकल है यहाँ पार्क हो सकता है। 332 কোটি টকা ব্যয়ৰে হাজু হ'ব মাল্টি মডেল ট্ৰান্সপৰ্ট হাব। চাওক অত্যাধুনিকভাৱে সজাই তোলা হৈছে এই প্ৰকল্পটো। মাল্টি মডেল ট্ৰান্সপৰ্ট হাবৰ পৰা আপুনি দেশৰ যিকোনো স্থানলৈ যাবলৈ পৰিবহণৰ সুবিধা সহজতে পাব। এই মাল্টি মডেল পৰিবহণ কেন্দ্ৰৰ পৰা বুলেট ৰেল ষ্টেচন 150 মিটাৰ নিলগত আৰু মেট্ৰ ষ্টেচন 300 মিটাৰ নিলগত, BRTS 150 মিটাৰ আৰু নিউ ৰাণী বাছ ষ্টেচন 2 কিলোমিটাৰ নিলগত। একেদৰে RTO চাৰ্কল 1.5 কিলোমিটাৰ দূৰত, SG হাইৱে 7 কিলোমিটাৰ দূৰত আৰু বিমানবন্দৰ 7 কিলোমিটাৰ নিলগত, যাৰ বাবে যাতায়াতৰ সুবিধা সহজে উপলব্ধ হ'ব। কি কি বৈশিষ্ট্য আছে বুলেট ট্ৰেইনৰ প্ৰকল্পৰ? আহমেদাবাদ আৰু মুম্বাইৰ মাজৰ দূৰত্ব 508.5 কিলোমিটাৰ। বুলেট ট্ৰেইনৰ অপাৰেটিং স্পীড হ'ব ঘণ্টা 320 কিলোমিটাৰ। 2 ঘণ্টা 7 মিনিটত 508 কিলোমিটাৰ দূৰত্ব অতিক্ৰম কৰিব। মুম্বাই আৰু আহমেদাবাদৰ মাজত থাকিব বুলেট ট্ৰেইনৰ 12টা ষ্টেচন। গুজৰাটত থাকিব 8টা ষ্টেচন, ক্ৰমে বাপি, বিলিমৌৰা, সুৰত, ভৰুচ, ভদোদৰা, আনন্দ, নাদিয়াদ, আহমেদাবাদ আৰু সাবৰমতী। মহাৰাষ্ট্ৰত থাকিব 4টা ষ্টেচন, মুম্বাই, থানে, ভিৰাৰ, ভাইচাৰ। বুলেট স্পীডত চলি আছে বুলেট ট্ৰেইনৰ প্ৰজেক্টৰ কাম। মুম্বাই আৰু আহমেদাবাদৰ মাজৰ প্ৰথম খণ্ডত 80 কিলোমিটাৰতকৈও অধিক স্তম্ভ প্ৰস্তুত কৰা হৈছে। একে সময়তে সাগৰৰ পৰা এটা বুলেট ট্ৰেইনৰ সুৰংগ নিৰ্মাণ কৰিবলৈ ওলাইছে। নিবিদা প্ৰক্ৰিয়া এতিয়া বাকী আছে যদিও সোনকালে সম্পূৰ্ণ হ'ব। আহমেদাবাদৰ সাবৰমতীত নিৰ্মাণ হোৱা এই বুলেট ৰেল ষ্টেচনটো জাপানৰ শিনকানছেনৰ ডিজাইনৰ ভিত্তিত নিৰ্মাণ কৰা হৈছে। কেমেৰা পাৰ্চন নীলেশ চোছাৰ সৈতে আহমেদাবাদৰ পৰা বিভু পাটিল, নিউজ 18, অসম, নৰ্থ ইষ্ট।